ফাইনেলি মই একদম সাজি কাচি ৰেডি মুখল মাখল পৰিৱেশ এটা লগাই আছে মানে এজনী মাহেকী মানুহ কাৰণে বা এগৰাকী মাতৃৰ কাৰণে এইটো কিমান এটা মানে ভাল লগা দিন ক'বলৈ কাৰণে মানে ভাষা নাই আৰু আজি এক্সাইটেড বহুত আৰু এই ডেটো যিটো ভালোঁ এইযোৰ হ'ল মোৰ আঠ বছৰীয়া পুৰণি কাপোৰ এযোৰ কাইলৈ কামত আহিব গতিকে এযোৰ ভৰাই লৈছোঁ এতিয়া আমি যাওঁ মাঘৰলৈ ইমান ধুনীয়া মানে মই এক্সাইটেড হৈ আছোঁ কি ক'ম মানে আৰু এটা কথা কওঁ দেই মই এই এক ডেৰ কিলোমিটাৰ অন্তৰত কোনো ছোৱালী বিয়া নহ'বা নতুনকৈ মানে যিসকল যি ছোৱালী আছে সিহঁতক কৈছোঁ নহ'লে কোনো দিনাখনে তোমালোকে দৌৰাতি ভালদৰে ঘৰত থাকিব নাপাবা গম পাইছা কিয় থাকিব নাপাবা জানানে আগদিনাখন গৈ পাছদিনাখন লৈয়ে আহেগৈ সেইকাৰণে কৈছে একদম বিয়া নহ'ব নালাগে যদি ভাবিও আছা কেঞ্চেল কৰি দিয়া কেনচেল নমস্কাৰ সকলোকে স্বাগতম জনাইছোঁ মোৰ চেনেলৰ অন্য এটা ভিডিঅ'লে এয়া আহি বাৰপুজিয়াত মিঠাই কিনিছোঁহি যিহেতুকে মাৰ ঘৰলৈ ওলাই আহিছোৱে গতিকে মিঠাই চিঠাই অকণমান কিনি লৈছোঁ তাৰপাছতে অকণমান যোৱা দেৰি হ'ল আমাৰ আৰু গৈ পাই চাহ তাহ নাখালোৱে ভাতহে খাইছোঁ তাকো মা ভাত বনাইছে কি মুৰ্গী মাংস আৰু তিল তাৰ লগতে ভাইটিয়েনো কি কৰিলে মায়ে অলৰেডি মাছে তিলে বনাইছিলে সি আকৌ মাংসটো তিলনো দি দিয়েনে গতিকে সি মাংসও হ'ল মানে তিলৰ লগত মাংসও হ'ল মাছো হ'ল যিহেতুকে আজিৰ দিনটোৰ কাৰণে অপেক্ষা কৰি আছিলোঁ এয়া মায়ে ৰাতিয়ে প্ৰসাদ তিয়াই থৈ দিছিলে মামা কাকা আহিছে ইফালে মামে গোঁসাই ঘৰত অকণমান প্ৰসংগ কৰি দিছে মানে একদম দিনটো বহুত বেছি বিশেষ ভালো লাগি আছে মনটো দে কাকাই গোসাঁই ঘৰত ধুনীয়াকৈ প্ৰসাদ আগবঢ়াই পেলাই নাম গাই আছে মাহঁতে একদম উখল মাখল পৰিৱেশ এটা লগাই আছে মানে এজনী মাহেকী মানুহ কাৰণে বা এগৰাকী মাতৃৰ কাৰণে এইটো কিমান এটা মানে ভাল লগা দিন ক'বলৈ কাৰণে মানে ভাষা নাই আৰু ভিডিঅ'টো শেষলৈকে চাই থাকিব কি কি হয় আনফালে আকৌ ডাঙৰ বাহ মাজু বা গোটেই দুইজনী আহি পালেহি মোক সজোৱা খজোৱাত লাগিছেহি আৰু সজাই থাকোঁতে সিহঁতে ফটো উঠাই উঠাই মোক মাথা ঘূৰাই পেলালে আজি সঁচাকৈ ইফালে বোলে এটাই এনেকৈ দে ইফালে বোলে ইটাই ইটোৱে এনেকৈ দে সেনেকৈ কৰি থাকোঁতেই মোক মাথা ঘূৰাই গ'ল আকৌ এটা কেমেৰামেন গৈছিলেহে মই গালি পাৰি পেলাই গুচি আহিলোঁ চাওকচোন ইমান বেছি ফূৰ্তি কৰিছে নহয় কেইজনী বিয়াতে এনেকুৱা ফূৰ্তি হোৱা নাছিলে কাৰণ বিয়াত আমি বিয়া হওঁতে আমাৰ ভাইটিও সৰু আছিলে যি মুঠতে মই কৈ নাহে হৈ আছোঁ বাকীখিনি মোৰ বাহঁতে কৈছে কৈছে এনেকুৱাত বাহঁতক নালাগে কেনেকুৱাত লাগে আহকচোন সিহঁতে কি কি কৰি আছে চাম আমি সাজি কাচিও হ'ল মানুহজনেও সাজি কাচি মানে ৰেডি হৈ আছে আনফালে মোনে এয়া ধুনীয়াকৈ আসন পাৰাত লাগিছে কি হ'ব মানে ইমান বেছি উখল মাখল পৰিৱেশ এটা হৈ আছে ঘৰত এক্সাইটেড আৰু আপোনালোকে নিশ্চয় গম পাইছে যে আমি কিহৰ এইবিলাকত কৰি আছোঁ আচলতে পাঁচমহীয়া যিটো নিয়ম হয় আমাৰ চাইডে পঞ্চামীত বুলি কয় আপোনালোকৰ চাইডে কি বুলি কয় বা যোন চাইডে ঠাইলৈ নামবোৰ বেলেগ হয় গতিকে আপোনালোকে কমেণ্ট এটা কৰি জনাবচোন এয়া মায়ে আৰু ডাঙৰ বাই থালি সজাই আছে মুনে এয়া আসন পাৰি আছে তাৰপাছতে ধুনীয়াকৈ মায়ে অকণমান অকণমানকৈ শুৱাই দিয়ে আমাৰ চাৰিদে আকৌ নিয়ম থাকে যে মাহঁতে প্ৰথমতে এঘা এঘা খুৱাই দিয়ে তাৰপাছতে আমি খাবলৈ কাৰণে মানে পাৰোঁ আৰু তাৰপাছতে আমি খালোঁ আৰু কয় যে আজিৰ পৰা মানে পাঁচ মাহত পঞ্চামীত মানে পাঁচবিধ অম অমৃত খোৱা যায় মানে বাচ্ছাটোৱেও পাঁচবিধ অমৃত পোৱা যায় বুলি কয় এইটো এটা মানে আমাৰ নিয়মেই আছিলে গতিকে এয়া আজি কৰা গ'ল আৰু সকলোৱে মোক সুধি থাকে যে আপোনাৰ কিমানমান চলি আছে কিমানমান চলি আছে আজিৰ পৰা নিশ্চয় আপোনালোকেও গম পাইছে তাৰপাছতে দুপৰীয়া ভাতসাঁজ দুপৰীয়া ভাতসাঁজত আকৌ আজি মায়ে বনাইছিলেই চুকাশাকে কাঠ আলুৱে বিলাহীয়ে মাছে প্ৰথম প্ৰথম মানে বাচ্ছা পাৰ্টি আৰু জেন্টছ পাৰ্টি তাৰপাছতে আমাৰ পাৰ্টি মাও মানে বহুত ভোক লাগি গৈছিলে বাৰু গতিকে মাকো প্ৰথমে দি ল'লোঁ তাৰপাছতে আমি তিনিজনীয়ে খালোঁ একে শেহত আমাৰ ভাই ভনী মানে ভাই ককাই চবৰে এখন অকণমান ধেমালি কৰি একেবাৰে ঘৰা ঘৰি গুচি আহিলোঁ যিহেতুকে পঞ্চমীত হোৱা দিনাখন ৰাতি থাকিব নাপায় আৰু ময়ো ৰাতি থাকিব নাপাওঁ আৰু মোৰহঁতেওতো কোনো ৰাতি থাকিব নাপায় কাৰণ চবৰে স্কুল ল'ৰা ছোৱালী স্কুল আছে গতিকে বেয়া ভাত পানী খাই দিনটো ফূৰ্তি ফাৰ্তা কৰি গোটেই তিনিজনী ঘৰা ঘৰি গুচি আহিলোঁ চাওকচোন ইমান মানে বাই ভনী থাকিলে কিমান বেছি ভাল লাগে হয় নহয় বাৰু কমেণ্ট এটা কৰি জনাবচোন আপোনালোকে আৰু ভাইটিয়ে যে এ দুদিনৰ আগৰ পৰাই লাগি আছে কি মিঠাই আনিব মোক কি খুৱাব কি কৰিব সঁচাকৈ বহুত বেছি ভাল লাগিলে আৰু ময়ো দিনটো বহুত ধুনীয়াকৈ এনজয় কৰিলোঁ যদি আপোনালোকে ভিডিঅ'টো চাই ভাল পালে লাইক কমেণ্ট আৰু ছাবস্ক্ৰাইব এটা কৰি থৈ যাব